কৰিছিল বা সমাজে কি কৰিছিল, তেনেকুৱা মানুহক পৃথকভাৱে ৰাখিছিল, তেনেকুৱা মানুহবিলাকৰ লগত কি নকৰিছিল, সম্বন্ধ স্থাপন নকৰিছিল, অৰ্থাৎ কি আছিল, ছ'চিয়েল ডিষ্টেন্সিং, অৰ্থাৎ ব্যৱধান এটা তেওঁলোকে মেইনটেইন কৰি চলিছিল আৰু তেনেকৈ কি হৈছিল, সমাজখন পৰিচালিত হৈছিল। আৰু সেই পদ্ধতিটো এতিয়া কৰোণাৰ ক্ষেত্ৰত লৈছে আধুনিক সময়, নৃতত্বৰ আগতে এইবিলাক অধ্যয়ন কৰা আছে, নৃতত্বই আগতে অধ্যয়ন কৰিছে, অতিমাৰী বিজ্ঞানক অধ্যয়ন কৰি দিছে যে কি ধৰণে সমাজবিলাকে তেওঁলোকৰ ভিতৰত চলা বিভিন্ন এনেকুৱা অতিমাৰী বা মহামাৰীৰ পৰা ৰক্ষা পোৱাৰ উপায়বিলাক, এনেকুৱা মহামাৰী বা অতিমাৰীৰ পৰা ৰক্ষা পোৱাৰ তেওঁলোকে বিভিন্ন ধৰণৰ সামাজিক নীতি নিয়ম আছে তেওঁলোকৰ মাজত, উপায় তেওঁলোকে অৱলম্বন কৰে আৰু সেই উপায়বিলাককে অধ্যয়ন কৰিছে নৃতত্ব। আৰু তাৰ পৰাই নি পেলাই এতিয়া কি কৰিছে, আমাৰ আধুনিক যিবিলাক চিকিৎসা শাস্ত্ৰ আছে সেই শাস্ত্ৰবিলাকত এই কথাবিলাকে লিপিবদ্ধ কৰিছে আৰু তেনেকৈ কি কৰিছে। এতিয়া কৰোণাৰ ক্ষেত্ৰতো কৈছে, এতিয়া আমি গম পাইছোঁ হয়নে নহয়, কৰোণাৰ ক্ষেত্ৰত কৈছে ছ'চিয়েল ডিষ্টেঞ্চ। আমাৰ যিবিলাক সংস্কৃতি আছে মানে আমি কি চাবলৈ যাওঁ, আমি এতিয়া গুৱাহাটীতে যাওঁ, গুৱাহাটীত গৈ পেলাই বিভিন্ন কি হৈছে যিবিলাক পৌৰাণিক বস্তু আছে সেইবিলাক চাওঁ হয়নে নহয়। এতিয়া আমি শিৱসাগৰত গ'লোঁ, শিৱদৌল চালোঁ, জয়দৌল কাৰেংঘৰ এইবিলাক আমি চালোঁ হয়নে নহয়, এইবিলাক কি, এইবিলাক হৈছে পুৰাতাত্ত্বিক সামগ্ৰী। আৰু এই আপোনালোকে চাই আছে RTTV 24x7 সত্যবাণী বিশুদ্ধ খবৰ।